দালি পশ্চিমলে পাতুলি অবেলি রে রোদালি পশ্চিমলে পাতুলি রোদালি তোমার সায়াতি ও হেউলি আজিদে তোমার সায়াতি অবেলি রে রোদালি মোলে বাট বলি কিবা ভুল কৰা নাইতো? নাই, এয়া ভুল কেনেকৈ হ'ব? মইতো নিজৰ মাটি সম্পত্তিখিনি পুনৰ দেউতাক ঘূৰাই দিবৰ বাবে এইবোৰ কৰি আছো। ৰদালি খৰত বিচাৰি চলাত কৰিলেও এই অফিচৰ কাগজ আৰু সিহঁতৰ খৰৰ নথি পত্ৰ বিচাৰি পোৱাটো অসম্ভৱ। এনেই তই ফাইলটো ক'ত ৰাখিছিলি? তোক কিয় লাগে হা? গুদামলৈ মোৰ লগত কামুৰি কামুৰি আহিলি বুলিয়েই সকলো ৰহস্যৰে সম্ভেদ দিব লাগিব নেকি? মই থাকিব খোজোঁ তোমাৰ ইয়াত। প্ৰথমে যি প্লেনিং কৰিছোঁ সেইটো কৰি লওঁ, বাকী চব পিছত। আপোনাৰ হোৱাটছএপত কোনোবাই মেছেজ দি আছে, কিবা ইম্পৰ্টেণ্ট মেছেজো হ'ব পাৰে, চাওকচোন। সেই ছোৱালীজনীয়ে মেছেজ দিছে আজি যে আমাক ৰুমত আহি মাত দিছিলে। মানে নিশা, তেওঁ আকৌ এইবিলাক কি মেছেজ দিছে? তাকেইতো, ধেমালি কৰিছে চাগে আপোনাৰ লগত। ধেমালি কৰিছে চাগে, মানে কলেজত একেলগে পঢ়াটো সেইকাৰণে। হ'ব দিয়ক, মই বুজি পাইছোঁ, আপুনি ইমান আনিজি ফিল কৰিব নালাগে। নাই নাই, আচলতে আনিজি হোৱা নাই, মানে এনেবোৰ মেছেজ তাতে আপুনি চাইছে, আপুনি বা আকৌ মোক কি বুলি ভাবিছে? নাই নাই, মইনো কি ভাবিম, ইমানখিনি বিশ্বাস আপোনাৰ ওপৰত মোৰ আছে। লগৰ ল'ৰা ছোৱালীয়ে এনেকুৱা ধেমালি কৰেই। হ'ব দিয়ক, আপুনি চাহ খাওক। তোমাৰ মা আমাৰ ঘৰলৈ গ'ল, আৰু তোমাৰ মা আহি যোৱাৰ পাছতো না তোমাৰ দাদাৰ ফোন আহিল না পাৰ ফোন আহিল, একো নহয়। তোমাক মই সদায় কৈ থাকোঁ, প্ৰব্লেমবোৰ ফেচ কৰিবলৈ শিকা। নাজানো আজি কিয় মায়ে মোক এনেকৈ দেখিও একোৱে ৰিয়েক্ট নকৰিলে, তুমি নুবুজিবা। এই এইবোৰ ইমান ডাঙৰ প্ৰব্লেম নহয় দিয়া। আচ্ছা, এইবোৰ বাদ দিয়া, এতিয়া কোৱা, মোৰ মাক লগ পাই কেনেকুৱা লাগিলে? ভালেই লাগিলে। হয় নেকি? ভাল লাগিলে নহ'ব নহয়, মাৰ আগত যেতিয়া শাহু শব্দটো লাগিব তেতিয়া বা কেনেকুৱা লাগিব? সকলো কথা শেষেই দেখোন পাতি। নাই, মই ভাবিছিলোঁ আমিও এদিন যাম, তহঁতৰ কথা পাতিম, আঙুঠি কেতিয়া পিন্ধাম, তেনেকৈ ভাবিয়ে আছিলোঁ। তহঁতে আগতীয়াকৈ কথা পাতি সকলো ফাইনেল কৰি পেলালি। আপোনাৰ আমাক লৈ প্ৰব্লেমটো কি? আমাৰ ৰিলেশ্যনটোক লৈ কি ইমান প্ৰব্লেম? যেতিয়াই
যেতিয়াই য'তে লগ ধৰোঁ তাতে আপুনি আহি পায় যে। আপুনি আচলতে আমাৰ পৰা বিচাৰিছে কি? বিচাৰিছোঁ কি? গুড কুৱেশ্যন। তোৰ পৰা মই বিচাৰিম কি? তই দিব পৰা অৱস্থাত আছো জানো? নিজে আনৰ ভৰসাত জীয়াই আছ, মই কি বিচাৰিছোঁ জান? তোৰ যে পিছফালে ভয় খাই লুকাই আছে ছোৱালীজনী, তাই হ'ল মোৰ ভণ্টি। তাইৰ দেহত আমাৰ তেজ দৌৰি আছে। তোক ইমানকৈ বুজাইছ, এইবিলাক নকৰিবি, এইবোৰ বেয়া কথা। চিকাৰৰ দৰে লাগি আছো যে, ভাল নালাগে এইবোৰ। আপুনি এইবোৰ কথা কোৱাৰ আগতে আপুনি এবাৰ বুজিবলৈ চেষ্টা কৰক যে প্ৰেম কি। আপোনাৰ নিচিনা মানুহে এইবোৰ কথা ক'ত বুজিব? মই এইবিলাক বুজিয়ে নাপাওঁ। তহঁতৰ ঘৰত যে তাই ভাত খাবলৈ যাব, মায়ে মোক দুপৰীয়াই ফোন কৰি কৈছে। মই বোলো খাওক দে, এসাঁজ ভাতহে খাব, অন্তত এসাঁজ ভাত তহঁতৰ ঘৰত তাই খাওক। কি খোৱালি? মাছ মাংস? যিয়ে নোখ, আমাৰে পইচা ন খালি ন ভণ্টি। বল এতিয়া যাওঁ, বল। মোৰ স্কুটি আছে, তই গৈ থাক। সেইদিনাও এইখনৰ বাহানাতে এৰি থৈ গ'ল, পিছে আজি নহ'ব। এই পাত ল, ল, ভাল পোৱাৰ নামত গিফ্ট, এনজয় কৰ। আনা, ঐ, নালাগে মোক এই ভিক্ষাত দিয়া স্কুটি। নয়নে লগত লৈ আহিছিল, দুপৰীয়া ভাতো খাই গৈছে। সিহঁতৰ পিছে পিছে মাকো আহিছিল। মাকে কিমান পৰ্যায়লৈকে যাব পাৰে মই ভালকৈ জানো। আজি লাঞ্চটোতো বৰ তৃপ্তিৰে কৰিলা চাগে, ডিনাৰ কৰিবলৈ পেটত জেগা আছে জানো এতিয়া। আৰোহী যদি এইখন ঘৰলৈ এটা সম্পৰ্কৰ খাতিৰত আহিলেহেঁতেন তেন্তে কোনো কথা নাছিল। এতিয়া তাই এটা সম্পৰ্কৰ খাতিৰতে আহিছে, কিন্তু সেই সম্পৰ্ক তোৰ লগত। তই কিয় বুজি পোৱা নাই যে আৰোহী অৰুণাভৰ ভনীয়েক আৰু তহঁতৰ এই সম্পৰ্কটোৱে আমাৰ দুইখন ঘৰৰ সম্পৰ্ক শেষ কৰি পেলাব। আজি আমাৰ ঘৰলৈ আলহী আহিছিল নহয়। কোন আলহী? আলহী কিয়? কাৰ লগত? কাৰ লগত ন আহিব, নয়নে লগত লৈ আহিছিল, দুপৰীয়া ভাতো খাই গৈছে। সিহঁতৰ পিছে পিছে মাকো আহিছিল। মাকে কিমান পৰ্যায়লৈকে যাব পাৰে মই ভালকৈ জানো। আচলতে ভুল নয়নৰে, নিজৰ ঘৰৰটোৰে ঠিক নাই, বেলেগক কি ক'বা, সি মানে কেতিয়াবা কিবা ঘটনা ঘটাই হেৰিব। মোৰো তেনেকুৱাই লাগিছে, তুমি কি কৰা কৰা, সি আৰু ছোৱালী বিচাৰি নাপালে, কাম বনততো একো নাই, এইবোৰত ঠিক আছে। সিহঁতৰ বাবে কেতিয়াবা তাইৰ ককায়েকহঁতে আমাক ঘৰতে মাৰি থৈ যাব, মায়েৰৰ কথা কেতিয়াও অথলে নাযায় চাবি। গায়ত্ৰী, নয়ন ক'ত আছে? ভিতৰত দেখা নাই, বাহিৰতে আছে চাগে। ই মানে আজি লাঞ্চটোতো বৰ তৃপ্তিৰে কৰিলা চাগে, ডিনাৰ কৰিবলৈ পেটত জেগা আছে জানো এতিয়া। মা, হ'ব নেকি, বন্ধ কৰা এইবোৰ। এতিয়া কি মই সকলো দেখি শুনি তাৰমানে মনে মনে থাকিব লাগিব? তোমালোকৰ কি ইমান শত্ৰু হ'ল নয়ন, আৰু সিহঁতৰ ঘৰখন কি ইমান বেয়া,
উচ্চ নিজ ষ্টেটাছ বুলিও কিবা এটা কথা আছে আৰোহী। নয়নৰ সলনি যদি তই বেলেগ ল'ৰা এটাৰ কথা ভাবিলিহেঁতেন তেন্তে মই কিবা এটা ভাবি চালোহেঁতেন। এতিয়া কি মই ভালপোৱা ষ্টেটাছ চাই কৰিব লাগিছিল? কৰিব লাগিব, আৰু এই বিষয়ে মই প্ৰতাপৰ লগতো কথা পাতিম এটা সম্পৰ্কক লৈ। সম্পৰ্ক? কি সম্পৰ্ক, কাৰ লগত? সেয়া সঠিক সময়ত তই নিজেই গম পাবি। মুঠতে বৰ্তমান তই এইবোৰৰ পৰা আঁতৰি থকাই ভাল, কাৰণ যিমান ভাবিলেও এইবোৰ কেতিয়াও সঁচা নহয়। এই তাৰমানে তই আৰোহী ঘৰলৈ আনিহে এৰিলি হা? তোৰ কি হৈছে দাদা? মাৰ একো প্ৰব্লেম হোৱা নাই, বৰ একো প্ৰব্লেম হোৱা নাই, তাইক ভালকৈ ভাত এসাঁজ খুৱাই পঠাইছে। আৰে ভাত এসাঁজ খুৱাই পঠিয়ালে বুলিয়ে কিয় ভাবি লৈছে যে মায়ে তাইক বোৱাৰী হিচাপে মানি ল'লে? তই এটা কথা বুজি পোৱা নাই, এই ঘটনাটোৱে কেনেকুৱা এটা ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰিব পাৰে। এসাঁজ ভাতে ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰিব পাৰে, এসাঁজ ভাত খোৱাটো ক্ৰাইম হৈ গ'ল। এই আৰোহী যদি এইখন ঘৰলৈ এটা সম্পৰ্কৰ খাতিৰত আহিলেহেঁতেন তেন্তে কোনো কথা নাছিল। অঁ এতিয়া তাই এটা সম্পৰ্কৰ খাতিৰতে আহিছে, কিন্তু সেই সম্পৰ্ক তোৰ লগত। তই কিয় বুজি পোৱা নাই যে আৰোহী অৰুণাভৰ ভনীয়েক আৰু তহঁতৰ এই সম্পৰ্কটোৱে আমাৰ দুইখন ঘৰৰ সম্পৰ্ক শেষ কৰি পেলাব, ৰ'দালিৰ জীৱনলৈ অন্ধকাৰ নামি আহিব। তহঁতে এনেকুৱা কিয় কৰি আছ যে মই পৃথিৱীত এইটো কাম প্ৰথম কৰিছোঁ? চাহ, তহঁতৰ চবতকৈ ডাঙৰ প্ৰব্লেমটো কি জাননে? তহঁতে এডজাষ্ট কৰিব নিবিচাৰ। আচলতে তহঁতবোৰ বহুত বেছি নেৰ' মাইণ্ডেড। অঁ আমি নেৰ' মাইণ্ডেড, তই হ'লি ব্ৰড মাইণ্ডেড। বনা সম্পৰ্ক বনা তই আৰোহীৰ লগত, কিন্তু এটা কথা মনত ৰাখিবি, যেতিয়া হাত ভৰি ভাঙি ৰাস্তাত পৰি থাকিবি তেতিয়া কিন্তু এই ককায়েক নিবিচাৰিবি, এই ঘৰখনক নিবিচাৰিবি, তেতিয়া কিন্তু তোৰ লগত কোনো নাথাকিব, মনত ৰাখিবি। ভিনদেউ, অ' ভিনদেউ, কি হ'ল? আপোনাক কথা এটা ক'বলৈ মই বিচাৰিয়ে পোৱা নাই। কি কথা? মই ৰদালিৰ বিষয়ে একো নকওঁ, কিন্তু সিহঁতৰ ঘৰৰ বাকী মানুহবোৰ বৰ সুবিধা পাতি। তই কিয় ক'লি তেনেকৈ? আমাৰ আৰোহীক সিহঁতে মনে প্ৰাণে সিহঁতৰ বোৱাৰী কৰি নিব বিচাৰিছে। কি? কালি আৰোহীক নয়নে সিহঁতৰ ঘৰলৈ লৈ গৈছে, একেবাৰে লাঞ্চ কৰি আহিছে হেনো। যদি নিবলৈ মন নাথাকিলে হয় তেনেহ'লে আৰোহী সিহঁতে আৰোহীক ঘৰলৈ লৈ যোৱাৰ বাবে আনইজি ফিল কৰিলেহেঁতেন। মই দেখোন এইবোৰ একো গম নাপাওঁ, কেতিয়া গ'ল কেতিয়া আহিল, কিন্তু তাই মোক কথা দিয়াৰ পাছতো এনেকুৱা কিয় কৰিছে? আপুনি এতিয়া খং কৰাৰ কোনো প্ৰয়োজন নাই, অফিচ যাওক। এফালে যোৱাৰ সময়ত এইবিলাক কথা একেবাৰে অশুভ। মই অফিচৰ পৰা আহিলোঁ, ৰহ, ইয়াৰ ব্যৱস্থা কৰিব লাগিব, এইবোৰ মই একেবাৰে বন্ধ কৰিম, ৰহ। অঁ আপুনি যাতে তাকেই লৈ মোক ভুল বুজি থাকিব নোৱাৰে, মোক যাতে কেতিয়াও বেয়া পাব নোৱাৰে সেইবাবে। বুজিছোঁ, আপুনি নিশাৰ কথা কৈছে নহয় জানো? আপোনাৰ ক্লোজ ফ্ৰেণ্ড? মই তাইৰ কথাই আপোনাক ক'ব খুজিছিলোঁ। কি হ'ল চলিহা, আপুনি বৰ চিন্তাত থকা যেন লাগিছে। চিন্তাটো হ'বই বৰুৱা, চিন্তাটো হ'বই। আপোনালোকে জানি বুজি এটা ডাঙৰ ভুল কৰিবলৈ ওলাইছে। আপুনি কি ক'ব বিচাৰিছে? আপুনি কি এতিয়াও একো বুজিবই পৰা নাই? আপুনি কি কৰিছে? এই কাপোৰখিনি অলপ ঠিক কৰিছোঁ। আপোনাৰ লগত কথা এটা আছে। কি কথা? কথা মানে আপুনি যাতে তাকেই লৈ মোক ভুল বুজি থাকিব নোৱাৰে, মোক যাতে কেতিয়াও বেয়া পাব নোৱাৰে সেইবাবে। বুজিছোঁ, আপুনি নিশাৰ কথা কৈছে নহয় জানো? আপোনাৰ ক্লোজ ফ্ৰেণ্ড? মই তাইৰ কথাই আপোনাক ক'ব খুজিছিলোঁ। জানো, কলেজত পঢ়ি থাকোঁতে আপোনাৰ যে তাইৰ লগত এটা সম্পৰ্ক আছিল সেয়াও জানো। পিছে সেইবোৰ মই ভাবি থকা নাই, কিন্তু সেইদিনা তাইক দেখি মই গম পাইছোঁ তাইৰ মনত আপুনি কিন্তু এতিয়াও আছে। সেইবোৰ কথা মনত নেপেলাবচোন, মই নিবিচাৰোঁ মনত পেলাব। তাই মোক আপুনি ইমান এগ্ৰেছিভ কিয় হৈছে?
তাইর মনত ভালপোৱা ভাবটো থাকিবও পাৰে। তাতে প্লিজ আপুনি দেখোন নিজে উলিয়াছিল তাইৰ কথা, শুনকচোন। আরে অর্ণব, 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 আরে ওই কি হল, ইমান ধুমুহার গতিতে কোঠাটোর পর ওলাই আহিলি যে। শুন, এতিয়া ইমান ঘর ধরে খোঁজ নাকাড়িবি। মই জানিছিলো যিমান যি হলেও রোদালী মনত নিশাক লৈ প্রশ্ন হবই, তাতে ময়ো আজি সব কথা কৈ দিলো। কিন্তু আচৰিত যে তেওঁ আগতে এইবোৰ কথা জানে। তই উত্তৰত কি কলি? মই একো ক'ব নোৱাৰিয়েইতো বাহিৰলৈ ওলাই আহিলো। তেনেকৈ ওলাই আহিয়েইতো তই ভুল কৰিলি। কথাটো তাইক খুলি ক, বুজাই দে তাইক। তেওঁ হয়তো সন্দেহ কৰা নাই মোক, কিন্তু নিজকে কিবা দুখী দুখী লাগি আছে। মনেৰে কিবাকিবি ভাবি থাকিব নালাগে, তাইৰ লগত এতিয়া মুখামুখি হ'গৈ। যা যা অসুত যা। আরে সলিহা, আপুনি আহক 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 বহক। কি হল সলিহা, আপুনি বর চিন্তাত থকা যেন লাগিছে। চিন্তাটো হবই বৰুৱা, চিন্তাটো হবই। আপোনালোকে জানি বুজি এটা ডাঙৰ ভুল কৰিবলৈ ওলাইছে। আপুনি কি কব বিচাৰিছে? আপুনি কি এতিয়াও একো বুজিবই পৰা নাই? আপুনি ভালে আছে নহয়? আছো দেউতা। মই তেনেহলে চাহ জলপানৰ ব্যৱস্থা কৰো একেলগে। একো প্ৰয়োজন নাই, মই ইয়াত চাহ জলপান খাই মিতিৰ ৰক্ষা কৰিবলৈ অহা নাই, নতুনকৈ হ'ব খোজা সম্পৰ্কটো হেক কৰিবলৈ আহিছো। ঘর মুবা গুরুখি মন যেতারু তনু রইয়া সে পুদুরি তার সে নেহি রইয়া সে পুদুরি তার সে নেহি।